हेलो एवरीवन, आज एटा बर्थडे व्लॉग लई आइछो। आज होइसे मोर सुवालिर 18 बछरिया जन्मदिन। एबार बर्थडे टुटा अकनमा स्पेशियल कय सेलिब्रेट करিব খুজিছে। আনকি बर्थडे केक टुटा নিজ হাতে বনাইছে, মই অকন মানু সহায় কৰি দিয়া নাই। ৰাতি 12টা বজাত হে কেকটো আমি কাটিম। তাৰ পিছত হোটেল লেলিট আছে আমাৰ এটা ফেমিলি গেট টুগেদাৰ, গতিকে আপোনালোকে চাই থাকিব তাই কোনটো কেক নিজ হাতে বনাইছে। আৰু প্লিজ কমেন্ট কৰিবলৈ নেপাহৰিব কেকটো কেনেকুৱা হৈছে, লগতে তাইকো আশীৰ্বাদ দিবলৈ নেপাহৰিব। আৰু এই মোমেন্টছখিনি আপোনালোকৰ লগত শ্বেয়াৰ কৰি থাকিম, আপোনালোকেও চাই থাকিব আৰু কমেন্ট কৰিবলৈ নেপাহৰিব ভিডিঅটো চাই কেনেকুৱা পাইছে। প্ৰথমতে চাওঁ আহক ৰাতি 12টা বজাত আমি তাই বনোৱা কোনটো কেক কাটিলোঁ। এইটোৱে হৈছে তাই বনোৱা কেকটো, কেনেকুৱা হৈছে প্লিজ কমেন্ট কৰিবলৈ নাপাহৰিব। মাক দেউতাকৰ কাৰণে ল'ৰা ছোৱালী সদায় সৰু, কিন্তু এবাৰ তাই যিটো কাম কৰিলে মই ভাবিবলৈ বাধ্য হৈছোঁ মই ডাঙৰ নে তাই ডাঙৰ। ফাইনেলি ৰাতি 8টামান বজাত হোটেল লিলিত আমাৰ বাৰ্থডে পাৰ্টিটো ষ্টাৰ্ট হৈছে। মাৰ লগত ডাঙৰ ভাইটি পৰিয়াল আহিছে আৰু এইফালে সৰু ভাইটি আহিব নোৱাৰিলে, কিন্তু বোৱাৰীজনী আহিছে, বোৱাৰীৰ মাক আহিছে, দেউৰটো আহিছে, ভতিজা আহিছে আৰু গুৱাহাটীৰ বাইদেউহঁতৰ পৰিয়াল এটা থাকে, তেওঁলোক আহিছে। তেওঁলোকৰ বোৱাৰীগৰাকীয়ে ইমান ধুনীয়া কেক এটা বনাই লৈ আহিছে, লগতে কেইটামান চকলেট আনিছে আৰু চকলেটকেইটাৰ ভিতৰৰ ফিলিংবিলাক তাই ঘৰতে নিজে বনাইছে আৰু খাবলৈ ইমান ধুনীয়া। এবাৰ খালে কিন্তু খাবলৈ বাৰে বাৰে মন গৈ থাকে। চকলেটকেইটা চাওকচোন কিমান ধুনীয়াকৈ বনাইছে। লেফ্ট ছাইডৰ পৰা চিনাকি কৰি দিছোঁ, এয়া হৈছে ডাঙৰ বোৱাৰী, ভতিজা দুটা আৰু সৰু বোৱাৰী। ৰাইট ছাইডে মোৰ কাষত আছে মোৰ ল'ৰা, মোৰ মিষ্টাৰ, মোৰ ভতিজা, মা, বাইদেউ আৰু বাইদেউহঁতৰ পৰিয়াল। ইয়াত যে দুটা কেক আপোনালোকে দেখিছে, তাৰে সৰু চকলেট ফ্লেভাৰৰ কেকটো বাইদেউৰ বোৱাৰীজনীয়ে বনাইছে। ফিনিচিং খুব ধুনীয়া হৈছে, লগতে ফ্লেভাৰো খুব ধুনীয়া হৈছে। বাৰ্থডে দিনাখন হয়তো প্ৰায়বিলাক ল'ৰা ছোৱালীয়ে ভাল পোৱা মুহূৰ্ত হৈছে কেক কটা মুহূৰ্ত, আৰু এই সময়খিনিত আমাৰো ভাল লাগে, কাৰণ ল'ৰা ছোৱালীবিলাক হেপী হ'লে আমি ডাঙৰবিলাকো হেপী হওঁ আৰু সিহঁতৰ সুখেই আমাৰ সুখ। আমি গোটেইকেইটা পৰিয়াল যেতিয়াই চান্স পাওঁ এনেকৈ লগ হওঁ, পাৰ্টি চেলিব্ৰেশ্যন, ঘৰ লোৱা, সকাম নিকাম যিয়ে হওক আমি এনেকৈ লগ হওঁ, আৰু এইখিনিয়ে আটাইতকৈ আমাৰ ভাল লগা সময় হৈ পৰে, কাৰণ সকলো ব্যস্ত থাকোঁ। তথাপিতো গুৱাহাটীত থকাৰ কাৰণে সকলোৰে সুবিধা হৈছে, যেতিয়াই সুবিধা পাওঁ তেতিয়া আমি এনেকৈ লগ হওঁ। এইখিনিতে মই মোৰ মনৰ কথা এটা শ্বেয়াৰ কৰিব খুজিছোঁ। মই নিজকে কিন্তু খুব লাকি বুলি অনুভৱ কৰোঁ, কিয় জানেনে? কাৰণ ভাইটিহঁতৰ পৰিয়াল, দেউৰটোৰ পৰিয়াল, বাইদেউহঁতৰ পৰিয়াল বা মই যাক যাক ভাল পাওঁ সকলোবিলাক প্ৰিয় ব্যক্তিয়ে সদায় মোৰ আশে পাশে থাকে। যেতিয়াই বিচাৰোঁ মই তেওঁলোকক সদায়ে পাওঁ, সেইকাৰণে মই তেওঁলোকৰ হৈ ভগৱানৰ ওচৰত সদায় প্ৰাৰ্থনা কৰোঁ যাতে তেওঁলোক সুস্বাস্থ্যৱান হৈ থাকিব পাৰে আৰু তেওঁলোক যাতে ভালে কুশলে থাকে। যেতিয়াৰ পৰা মই ইউটিউবত জইন কৰিছোঁ আপোনালোকো মোৰ কাৰণে এটা ডাঙৰ পৰিয়ালৰ নিচিনা হৈ পৰিছে। আপোনালোক হেলদি হৈ থাকক, ফিট হৈ থাকক, ধুনীয়া হৈ থাকক, তাৰ কাৰণে মই যিমান পাৰোঁ চেষ্টা কৰি আহিছোঁ ভাল ভাল ভিডিঅ' দিবৰ কাৰণে, ভাল ভাল কণ্টেণ্ট দিবৰ কাৰণে। আপোনালোকে মোক সদায় ছাপৰ্ট দি আহিছে, মৰম চেনেহ দি আহিছে, আৰু ইয়াতকৈ একো ডাঙৰ আশীৰ্বাদ হ'ব নোৱাৰে। মোৰ জীৱন যেন ধন্য হৈছে তেনেকুৱা এটা অনুভৱ সদায় মোৰ হৈ থাকে। সেইকাৰণে যেতিয়াই সুবিধা পাওঁ এনেকুৱা ভিডিঅ'ৰ মাধ্যমেদি আপোনালোকৰ লগত মনৰ কথাবিলাক শ্বেয়াৰ কৰিবলৈ চেষ্টা কৰোঁ। আজিৰ ভিডিঅ'টো আপোনালোকৰ লগত এনেকৈ শ্বেয়াৰ কৰিলোঁ, মনৰ কথাবিলাকো শ্বেয়াৰ কৰিলোঁ। আশা কৰিছোঁ আপোনালোকে আজিৰ ভিডিঅ'টো চাই নিশ্চয় ভাল পাইছে। যদি ভাল পাইছে প্লিজ কমেণ্ট কৰি জনাব, আৰু যিসকল নতুন ভিউৱাৰ্ছে মোৰ চেনেলটো চাই আছে তেওঁলোকে যেন মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰিবলৈ নাপাহৰে। আৰু আজিৰ বাৰ্থডে পাৰ্টিটোৰ কেইটামান মুহূৰ্ত আৰু কেইখনমান ফটো আপোনালোকৰ লগত শ্বেয়াৰ কৰিম। আপোনালোকে প্লিজ কমেণ্ট কৰিব কেনেকুৱা পাইছে। ষ্টে হেলদি, ষ্টে হেপ্পী।